ড্ৰোন বা নোহোৱা হোৱাৰ কথাটো পলাশক কোন বন্ধুৱে ক'লে? আৰু সেই বন্ধুজনে কেনেকৈ জানিলে? কোনোবাই হয়তো জানিব পাৰে, কিন্তু পলাশক কিয় ক'ব? নিশ্চয় ড্ৰোনৰ লগত পলাশৰ যে সম্পৰ্ক আছে সেই কথা সেই বন্ধুজনে জানিব লাগিব। তাৰমানে হয় পলাশে এতিয়াও ড্ৰোনৰ লগত সম্পৰ্ক ৰখাটো নিশ্চিত। এইবিলাক সকলো মিছা কথা। পলাশে ড্ৰোনক নি ক'ৰবাত লুকুৱাই থৈছে। ভালকৈ সুধিলে চব কথাই ওলাই পৰিব। পলাশ, খবৰ এটা শুনিছিলোঁ, কথাটো সঁচানে? মাই গড, অলপ আগতে থানাৰ পৰা পুলিচ আহিছিল। পুলিচে কি ক'লেনো? দাদা আৰু দেউতা গৈছে, আহিলেহে গম পাম। আচ্ছা, কেনেকুৱা প্ৰব্লেম এটাত পেলালে দেখিছানে? তাকি মোৰ মতে এইটো তাইৰ চাল। ঠিক কৈছা, হ'বও পাৰে। যি মুহূৰ্তত তাই গম পালে ইয়াত আৰু থাকিব নোৱাৰে, সেই মুহূৰ্তত আমাৰ ওপৰত প্ৰেছাৰ পেলাবলৈ তাই এইবোৰ চাল খেলিলে। মৃত্যুকেও বিয়া পাতিবলৈ ছোৱালী বিচাৰি পাইছিল আৰু দেই। নক'বা আৰু, শেষ কৰি দিলে সকলোবোৰ। আণ্টি ক'ত? ভিতৰতে আছে। দেখিছানে, মই ইয়াতে আহি তোমাৰ লগত কথা পাতি আছো বুলি গম পালে বেয়াই পাব। মই এবাৰ মাত লগাই আহো দিয়া। যোৱা। কৈছোৱে দেখোন মোক বন্ধু এজনে ক'লে বুলি। কোন বন্ধু? তুমি কথাবোৰ সন্দেহ কৰাৰ নিচিনা কৈছা যে। সন্দেহ কৰিবলগীয়া কাম কৰিছা যেতিয়া সন্দেহটো কৰিমেই। কি সন্দেহ কৰিব লগা কাম কৰিলো মই? অযথা তৰ্ক নকৰিবা পলাশ। মোৰ প্ৰশ্নৰ পৰা ফালৰি কাটি চালে বেৰে কোবাই তৰ্ক কৰি থকাৰ মোৰ শক্তিও নাই আৰু ধৈৰ্যও নাই। পোনে পোনে সুধিছো মোৰ প্ৰশ্নৰ, তুমি পোনে পোনে উত্তৰ দিয়া। বাক নি তুমি ক'ত ৰাখিছা? কি কৈছা তুমি? ৰুণজুন বাক নি তুমি ক'ত লুকুৱাই ৰাখিছা কোৱা পলাশ। সঁচাকে মই শেষ হৈ গলো। তুমি শেষ হোৱা, ধ্বংস হোৱা তোমাৰ কথা, মোৰ জীৱনটো কিয় ধ্বংস কৰিবা? শুনা, তুমি ৰুণজুনক নি মই ক'ৰবাত লুকুৱাই থম বুলি কিয় ভাবিলা? যুক্তি আছে কাৰণে ভাবিছো। কোৱাচোন তোমাৰ ওচৰত কি যুক্তি আছে? অযথা মোৰ লগত তৰ্ক কৰি থাকিবানে মোৰ প্ৰশ্নৰ উত্তৰ দিবা? তোমাৰ প্ৰশ্নৰ উত্তৰ দিবলৈ মই সেই যুক্তিখিনি জানিব লাগিব। তো যুক্তি বিচাৰিছা? তো ঠিক আছে, তোমাৰ বন্ধুজনলৈ ফোন কৰাছো। কোন বন্ধু? অবভিয়াছলি সেইজন বন্ধু যিজনে তোমাক ৰুণ বা নোহোৱাৰ খবৰ দিছিল। তেওঁলৈ আকৌ মই কিয় ফোন কৰিম? আৰে, মোৰ বাইদেউজনী নিৰুদ্দেশ হৈ আছে, সেই কথা তেওঁ কেনেকৈ জানিলে, ক'ত জানিলে, সেইবোৰ জানিবলৈ মোৰ মন নাযাব। মই দেখোন তোমাক কৈছোঁ। তুমি কৈছা, কিন্তু মই এবাৰ তেওঁৰ পৰা নিজ কাণে শুনিব বিচাৰিম। তুমি সঁচাকৈ বৰ আচৰিত মানুহ দেই গুণ। আচৰিত হ'বলৈ বাধ্য কৰিলেতো আচৰিত হ'মেই। এই কথাবোৰ তোমাক যে মই কিয় কৈছিলোঁ? মোক বুৰ্বক বুলি ভাবি আছিল। ভাবিছিলা চাগে যে পিছত ধৰা পৰাৰ আগতে তুমি কথাটো এবাৰ মোক নিজ মুখেৰে জনাই থোৱাটো ভাল হ'ব। মই আৰু বেছি দেৰি ধৈৰ্য ধৰি থাকিব নোৱাৰিম দেই গুণ। সন্মুখত ধৰা পৰাৰ পিছত সকলো মানুহে এনেকৈ ধৈৰ্য হেৰুৱে। কিয় কিয় কৰিলা তুমি মোৰ লগত এনেকুৱা? দেৰি, মই বাৰু ৰুণজুনক নি কিয় ক'ৰবাত লুকুৱাই থৈ দিম? কাৰণ তুমি তাইক ভাল পাইছিলা। অ নহয়, ভাল পোৱা, আৰু ভাল পোৱাত মানুহে যিকোনো কামেই কৰিব পাৰে, সেয়া তুমিও জানা ময়ো জানো। প্লিজ প্লিজ গুণগুণ, সেইদিনাখনৰ পৰা আজিৰ দিনটোলৈকে মই বহুত সহ্য কৰিছোঁ, এই কথাটো মই আৰু সহ্য নকৰিম। সহ্যৰ যদি বান ছিঙি যায় তেতিয়া মই যিকোনো কাম কৰিলে পিছত কিন্তু বুক জগৰীয়া নকৰিবা। তেনেহলে তোমাৰ বন্ধুজনৰ লগত মোক কথা পতাই দিয়া। দিয়া মই জানো তুমি দিব নোৱাৰা, আৰু সেই দিব নোৱাৰাটোতেই ৰহস্যটো সোমাই আছে, নহয় জানো? মোৰ ওপৰত কেছ দিব? মোৰ ওপৰত কি কেছ দিব তেওঁলোকে? মানে শৰ্মিলা, মাই ফুট, তেওঁলোকৰ মূৰৰ কিবা গণ্ডগোল হৈছে নেকি? মোৰতো তেওঁলোকৰ সকলোৰে মূৰৰ গণ্ডগোল আছে যেন লাগে। মোৰো সেইবোৰ কথাক লৈ মই ভয় নকৰোঁ। আৰে, কাৰোবাৰ ওপৰত কেছ দিবলৈ যুক্তি থাকিব লাগিবতো। যুক্তি বিচাৰ কৰিব পৰা মানুহ হয় জানো? চাম নহয় মোৰ ওপৰত কেনেকৈ কেছ কৰে। মই মাক অলৰেডি ফোন কৰিলোৱে, মা কাইলৈকে আহিব। আহিব নেকি? মায়ে আপোনালোকক চিন্তা কৰিবলৈ মানা কৰিছে, আপোনালোকক মায়ে ফোন কৰিবই। মাৰ অলপ ওপৰৰ লেভেলৰ লগত ভালটো, গতিকে এইবোৰ কথাত মায়ে ভয় নাখায়। ভয় আমিও খোৱা নাই, কিন্তু লাজ এটা পাইছো দিয়াচোন। মানুহৰ কথাটো তুমি জানাই, কিবা এটা কথা গোন্ধ পাবহে লাগে, এটাকে দহটা কৰি ৰহন খানে, তাতে আমাৰ ঘৰখনৰ ওপৰত সকলোৰে চকু। কিন্তু আণ্টি, মানুহে যিমানেই নকওক কিয় সঁচা কথাটো এদিন প্ৰুভ হ'বই। সেইটো বাৰু হয়, তথাপিও আহিলে
আহি যাও। কি কলে? কি কলে পুলিশে? জানি কি করিবা। কি কব খুঁজছে আপনি? পুলিশে কি কলে আমি জানিব নালাগে নাকি? এনে একটা পরিস্থিতি হবর বাবেই তো বাচ্চা আসিলা। তুমি যি বিচারিছিলা সেইটোই হৈছে। আসলতে তুমি তো সুখী হব লাগে। কি কথা কৈছে এইবোৰ? নিজে এবার ভাবি চোৱাচোন, এনে এটা ঘটনা কিয় সংঘটিত হবলৈ পালে? মই তাইক পলাই যাবলৈ কৈছিলো নেকি? মুখেৰে হয়তো কোৱা নাই। তেনেহলে পলাই যাবলৈ বাধ্য কৰাইছা। মই তোমালোকে তোমালোকৰ কথা বতৰা আলোচনাবোৰে তাইক কেনে এটা কাম কৰিবলৈ বাধ্য কৰালে? আপুনি মোক মই মিছা দোষাৰোপ কৰা নাই। যিটো সত্য সেইটোহে কৈছো। তাইৰ হয়তো ধৈৰ্যৰ বান্ধ ছিগি গ'ল। তোমালোকৰ কথা বতৰা আলোচনাবোৰ এজন মানুহৰ ধৈৰ্যৰ বান্ধ ছিগিবলৈ যথেষ্ট। কথাটো হয় নে নহয় ভালকৈ ভাবি চোৱা। মোক আৰু একো নুসুধিবা। শিল্পী মানুহখিনিয়ে বা কি বুলি ভাবিছে সেইটোহে ডাঙৰ কথা। কি কৈছা পাপৰি? মই বুজা নাই। আৰে অথনিৰ পৰা আমি কথাই পাতি আছো, এতিয়ালৈচোন একো সিদ্ধান্তই ল'ব পৰা নাই। সিদ্ধান্ত আৰু কি? আমি ভবাটোৱে যদি হয়, মানে মলয়াহঁতে যদি বোৱাৰী যদি অত্যাচাৰ কৰি নিখোজ কৰি থৈছে, তেতিয়াহ'লে আমি কোনো পধ্যে এৰি দিয়াত নাই। মোৰ মতে তেওঁলোকে জানো তেনেকুৱা কাম এটা কৰিব, মই কিন্তু তেওঁলোক বুলিয়েই ভাবিছো। কাৰণ তাই নিজিচ্ছাই যদি ঘৰলৈ গুচি গ'ল হয়, সেইখন ঘৰলৈতো তাই কেতিয়াও ঘূৰি নাহিলহেঁতেন। মলয়াহঁতেও চাগে তাই ঘূৰি নাহিব বুলিয়েই ভাবিছিল, আৰু যেতিয়া তাই আহিল সিহঁতে নিখোজ কৰি পেলালে। বেলেগ মানুহ হোৱা হলে মই এনেকুৱা কথা কেতিয়াও নাভাবিলোহেঁতেন। কিন্তু মলয়াৰ যিটোহে স্বভাৱ, তাই যে এনেকুৱা এটা কাম নকৰিব কেতিয়াও ভাবিব নোৱাৰা। কিয়, আমাৰ আগতে তাইক কেনেকৈ ইনচাল্ট কৰি কথা কয় দেখা নাই জানো? এতিয়া কি কৰিম বুলি ভাবিছা? আমাৰ চকুৰ সন্মুখতে ইমান ডাঙৰ ঘটনা এটা ঘটিব, আমিতো চাই থাকিব নোৱাৰো। এটা কাম কৰোঁ নেকি? কি কাম? নারী সজাগতা সংস্থার সেক্রেটারীক কথাটো এবার জনাই থ, তেতিয়াহলে কথাটো জোরদার হব। ফোন নাম্বার আছে নে? আছে, সেই ক্লাবর ডায়েরিতে আছে। এ নালাগে, মোর লগতে আছে তো। তেনেহলে দিয়া আকো। দিয়েছো। এইটো লোক মলয়াক এখেঙা দিব পারিলে খুব ভাল হব জানানে? সেইটোয়েতো, এহেকা যদি দিব পারো নহয় মজা হব। সোনকালে খোৱা, তোমাৰ লগত লাগি থাকিবলৈ মোৰ সময় নাই দেই। খাই আছো দেখোন মই। আৰু সোনকালে খোৱা। তোমালোকে কৰবাত যাবা হয়নে? নাযাওঁ, ক'ত যাম? মই জানো দিয়া, তোমালোকে মামীক বিচাৰি যাবা। কি? সেইকাৰণে মোক ফটোত খাবলৈ কৈছা। তোমাৰ মামী ক'ত আছে আমি কেনেকৈ জানিম? জানা তোমালোকে। শিল্পী, তুমি ডাঙৰ ডাঙৰ কথা কৈ আছা। অ' মা। কি? তোমালোকে মামীক কিয় লুকুৱাই থৈছা? শিল্পী, তোমাৰ মাৰ খাবলৈ হ'ল আৰু দেই। নহ'লে পুলিচ আমাৰ ঘৰলৈ কিয় আহিছে? ককা আৰু আইতাজনী আমাৰ ককাহঁতক কিয় ইমান গালি পাৰিছে? অ' মা, তোমালোকে মামীক মাৰি পেলালা নেকি? শিল্পী, আৰু যদি এটা কথাও কোৱা, তোমাক কি কৰোঁ চাবা। হ'ব, আৰু কথা কৈ নাথাকিবি, মোৰ আমনি লাগিছে। নিজে দুখ কৰি এতিয়া মোৰ কথা শুনিব নিবিচাৰিলে নহ'ব নহয়। কি বাৰে বাৰে দুখ দুখ কৰি আছা? অথনি আপুনি কি যুক্তিত শৰ্মিলাৰ আগত মোক তেনেকৈ ক'লে? যুক্তি অযুক্তিৰ বিচাৰ কৰি কথা কোৱাৰ মুড মোৰ নাই মলয়া। সেইবুলি আপোনাৰ যি মন যায় তাকে কৈ থাকিব। মই যি কৈছো সেয়া তুমি মিছা বুলি ক'ব নোৱাৰা। তাৰমানে আপোনাৰ বোৱাৰীক মই কবৰ দি থলো? সঁচা কথা, গাত খান্দি পুতি থোৱা নাই।
কিন্তু তোমালোকৰ ব্যৱহাৰে তাইৰ মনটোক যে কবৰ দি পেলাইছে সেয়া তুমি অস্বীকাৰ কৰিব নোৱাৰা। কি কৰিব লাগিছিল মই? সকলো লাজ অপমান কাটি কৰি থৈ তাইক মই বুকুত সাৱটি ল'ব লাগিছিল। বুকুত সাৱটি ল'বলৈ কোৱা নাই, কিন্তু তাইৰ সন্মুখত মৃত্তিকৰ পুনৰ বিবাহৰ কথা আলোচনা কৰা আৰু তাইক মানসিকভাৱে অত্যাচাৰ কৰাটো তোমালোকৰ ভুল হোৱা নাই? পাহৰি নাযাব। এটা সময়ত তাইক মই বহুত মৰম কৰিছিলোঁ, মানুহৰ আগত তাইৰ প্ৰশংসা কৰিছিলোঁ, কিন্তু এতিয়া মুখা খোল খোৱাৰ পিছত তাইক মই কোনো কাৰণতে সহজভাৱে ল'ব নোৱাৰোঁ। মইহে নালাগে, আন কোনো মানুহে সহজভাৱে ল'ব নোৱাৰে। মই জানো আপুনিও ল'ব নোৱাৰে। তেনেহ'লে কি যুক্তিত তাইক মই অকলে মানসিক অত্যাচাৰ কৰোঁ বুলি ক'ব? তাইক মই সহজভাৱে ল'ব নোৱাৰোঁ তাৰ মানে তাইক মানসিক অত্যাচাৰ কৰা হয় নেকি? আৰু যদি হয় তাৰ ব্যতিক্ৰম আপুনিও নহয়। গতিকে আনৰ আগত মোক দোষী কৰাৰ আগতে কথাটো ভালকৈ ভাবি চোৱাটো উচিত। তই বৰকৈ চিন্তা নকৰিবি বুইছ? ভাবিছা নেকি সিহঁতে আমাৰ ছোৱালীজনী লুকুৱাই ৰাখিব পাৰিম বুলি? দেশত আইন কানুন নোহোৱা হোৱা নাই নহয়। আইনৰ মেৰ পাছত যেতিয়া পৰিব তেতিয়া মাটি ফালি হলেও ছোৱালী উলিয়াই দিব লাগিব। আপুনি এইবোৰ কি কৈছে বাইদেউ? মই ইয়াক কৈছো বোলো বৰকে চিন্তা কৰিব নালাগে, আইনৰ হাতত পৰিলে ছোৱালী মাটি ফালি হলেও উলিয়াই দিব লাগিব। মানে আপুনি কি ক'ব বিচাৰিছে? মাটি ফালি? এ তই কিবা এটাহে বুজিলি অ, মই সেইটো কোৱা নাই নহয়। মই কৈছো ইচ্ছা কৰি কোনেও ছোৱালী এজনী লুকুৱাই ৰাখিব নোৱাৰে। আইনে সুদাই নেৰে নহয়, তাইক য'তেই নেৰাখক লাগে সিহঁতে উলিয়াই দিবই লাগিব। পুলিচ যেতিয়া আমাৰ লগত আছে চিন্তা কি হয়? তই ভবাৰ দৰে কথাবোৰ সিমান সহজ নহয় বাইদেউ। আমিতো পুলিচক এতিয়ালৈকে সঁচা কথাবোৰ কোৱাই নাই। মানে ৰুণজুন যে গুণগুণ হৈ মৃত্তিকৰ লগত বিয়া হৈ গৈছিল সেই কথাটোতো পুলিচক এতিয়ালৈকে কোৱাই নাই। গোটেই কথাবোৰ জনাৰ পিছত ঘটনাটোৱে কি ৰূপ ল'ব তই কেনেকৈ জানিবি? সেইটো কথা তই পুলিচক কোৱাই নাই নেকি? কৈ দিব লাগিছিল। ডাক্তৰ আৰু পুলিচৰ আগত কেতিয়াও মিছা কথা ক'ব নালাগে। ঠিক কথাই কৈছে। পুলিচ আৰু ডাক্তৰৰ আগত কোনো কথাই লুকুৱাব নালাগে। তাতে মই মানুহজন অলপ বেলেগ। মই পাতগিৰি, আসামীৰ দাদাগিৰি মই সহ্য নকৰোঁ। ডিটেইলছত কোৱাচোন কি হৈছে। হেল্ল' হেল্ল' অ' বেবী। মা, চিটুৱেশ্যন ইমান এটা ঠিক নহয়। কি হৈছে? মোকো ডাউট কৰিব পাৰে। ডিটেইলছত কোৱাচোন কি হৈছে। মা, মোৰ বৰ ভয় লাগিছে, প্লিজ তুমি আহা না। ঠিক আছে দিয়া, মই কাইলৈ গৈ আছো। থেংক ইউ মা। মই থাকোঁতে তুমি ইমান কিয় চিন্তা কৰিব লাগে? এইবিলাক সৰু কথা। চিন্তা কৰা নাই, জাষ্ট ভয় লাগিছে। দিনতে কোৱা হ'লে মই আজিয়ে গ'লোগৈহেঁতেন। এতিয়াতো আৰু উপায় নাই, মই কাইলৈ যাম। ঠিক আছে, এতিয়া ৰাখোঁ। অ'কে বাই। অ'কে বাই, টেক কেয়াৰ। গুণগুণ আপোনাৰ দ্বিতীয় ছোৱালী যিয়ে বিয়াৰ দিনাখনেই ল'ৰা এটাৰ লগত পলাই গৈছিল। হয়। আৰু যিজন ল'ৰাৰ লগত বিয়া ঠিক হৈ আছিল আপোনাৰ প্ৰথম ছোৱালী ৰুণজুন। হয়। কি নাম ল'ৰাটোৰ? পলাশ, পলাশ দত্ত। ক'ত ঘৰ? লখিমপুৰত। সম্পূৰ্ণ এড্ৰেছটো কওকচোন। সম্পূৰ্ণ এড্ৰেছ মানে, যদিও ৰুণজুনৰ পলাশৰ লগত বিয়া ঠিক হৈ আছিল তথাপিও আমাৰ দুই ঘৰৰ মাজত আহ যাহ হোৱা নাছিল। অৱশ্যে তেওঁৰ ভনীয়েকৰ লগত এই মানে ৰুণজুনে মাজে সময়ে ফোনত কথা বতৰা পাতিছিল। কি কাম কৰিছিল ল'ৰাটোৱে? চেলুলাৰ কোম্পানী এটাত চাকৰি কৰিছিল। আমাৰ ওচৰৰে বেজবৰুৱাৰ ঘৰত ভাড়া আছিল।
ঘটনাটো ঘটাৰ পিছত আমি তেওঁৰ পিছত খবৰ লৈছিলোঁ। গম পালোঁ এমাহমান আগতে তেওঁ চাকৰিটো এৰি দিছিল। বেজবৰুৱাৰ ঘৰতো দিবলগীয়া পইচাখিনি দি এমাহৰ পিছত একেবাৰে ঘৰটো এৰি দিয়াৰ কথা কৈছিল। আচ্ছা, বিয়াৰ কেইদিন তেওঁ আমাৰ ঘৰলৈ সিমানকৈ অহা যোৱা কৰা নাছিল। কৈছিল কোম্পানীৰ কামত তেওঁ ব্যস্ত আছে। আনকি বিয়াৰ দিনাও তেওঁ বিয়াত থাকিব নোৱাৰো বুলি কৈছিল। আমি সোধাত কৈছিল যে কোম্পানীৰ কামত তেওঁ বাহিৰলৈ যাব লাগিব, সেইকাৰণে বিয়াত থাকিব নোৱাৰিব। আচৰিত, মই সঁচাকৈ আচৰিত হৈছোঁ। যিটো ল'ৰাই প্ৰত্যেকটো কথাই আপোনালোকক মিছা কথা কৈছিল, কি বিশ্বাসত আপোনালোকে সেই ল'ৰাটোলৈ আপোনালোকৰ ছোৱালীৰ বিয়া ঠিক কৰিছিল? আচলতে আমি যিমানখিনি জানিছিলোঁ, তেওঁ অতি সৎ, নিৰ্জু আৰু ভদ্ৰ স্বভাৱৰ আছিল। তেওঁৰ গাত সেইখিনি গুণ নেদেখা হ'লে হয়তো আমি ইমানখিনি আগ নাবাঢ়িলোহেঁতেন। আৰু মই যদি কওঁ আপোনালোকে মানুহ দেখিছে কিন্তু প্ৰবঞ্চক দেখা নাই, অতি কম সময়ৰ ভিতৰতে বহুত মুখ দেখিলোতো, সেই মুখৰ ভিতৰৰ এজন এই পলাশ দত্ত, যাৰ মুখৰ আঁৰত লুকাই আছে আন এখন মুখ। কোন কোন তুমি আজিকালি কি কোৱা কি কৰা সঁচাকৈ মই একো বুজি নোপোৱা হৈ পৰিছোঁ। বুজি ময়ো